Namaskar, Priya Hikati Hokol, Snatok, Hongskit Bihar, Potom Han Mahikor, Hongskit Haitoriti Ha, Arniti Kamulo Kotar Ontargota, Hoptomoidher Aji Patiami Alosanakurim, Heutati Nam Hose, Oitihashik, Lipikavya, Koshakavya, or Palikavya. আপোনালোকে ইতিমধ্যে নাটক ৰামায়ণ চম্পুকাব্য মহাকাব্য পুৰাণ এইবিলাকৰ বিষয়ে কিছু জানিব পাৰিলে সংস্কৃত সাহিত্যত ঐতিহাসিক কাব্যসমূহে এক গুৰুত্বপূৰ্ণ স্থান অধিকাৰ কৰিছে ঠিক তেনেদৰে লিপিকাব্য কোষকাব্য আৰু পালিকাব্যসমূহৰো সমানেই গুৰুত্ব আছে ঐতিহাসিক কাব্য অধ্যয়নৰ জৰিয়তে আমি সেই নিৰ্দিষ্টসমূহৰ ইতিহাসৰ বিষয়ে জ্ঞান লাভ কৰিব পাৰোঁ আৰু ঐতিহাসিক কাব্য অধ্যয়নে আমাক কেতিয়াবা বহুখিনি অনুপ্ৰেৰণাও যোগায় এই অধ্যায়ত ঐতিহাসিক কাব্যৰ লক্ষণৰ লগতে ইয়াৰ উৎসৰ বিষয়েও জানিব পাৰিম সংস্কৃত সাহিত্যৰ কিছু সংখ্যক উল্লেখযোগ্য ঐতিহাসিক কাব্যৰ লগত পৰিচিত হ'ব পাৰিম আৰু ঐতিহাসিক কাব্যৰ লগতে লিপিকাব্যৰ লক্ষণ তথা বিভিন্ন উল্লেখযোগ্য লিপিকাব্যৰ বিষয়ে কোষকাব্য আৰু পালিকাব্যৰ বিষয়ে জানিব পাৰিম ইতিহাসৰ বৰ্ণনা যি কাব্যত সন্নিৱিষ্ট থাকে সেইসমূহকে ঐতিহাসিক কাব্য বোলা হয় ভাৰতীয় ঐতিহাসিক কাব্যসমূহত যুদ্ধ বিগ্ৰহ আদি ঘটনাৰ বৰ্ণনা দেখা পোৱা যায় আকৌ আমাৰ জীৱন যাত্ৰাৰ ভুল শুধৰণিৰ বাবে যিবোৰৰ আৱশ্যক সেইবোৰেহে ভাৰতীয় ইতিহাসত সন্নিৱিষ্ট কৰা হৈছে জনসাধাৰণৰ মাজত এটা মহান আদৰ্শ দাঙি ধৰাটোৱেই হৈছে ভাৰতীয় ইতিহাসৰ ঘাই উদ্দেশ্য ভাৰতীয় সাহিত্যৰ প্ৰাচীন অংশত ব্ৰঞ্জীমূলক কাব্যৰ পৰিমাণ অতি নগণ্য ঐতিহাসিক তথ্যৰ প্ৰতি প্ৰাচীন কবিসকলৰ সজাগতাৰ অভাৱ আৰু দায়িত্বহীনতাই ইয়াৰ মূল কাৰণ অৱশ্যে ব্ৰাহ্মণসকলে সমকালীন ৰজাসকলৰ মহানতাৰ প্ৰশংসাসূচক কথা লিপিবদ্ধ কৰি থৈ গৈছে এতিয়া ঐতিহাসিক কাব্যৰ উৎসৰ সম্পৰ্কে জানিব পাৰিব ঋগবেদৰ পাতত থকা উপাখ্যানবোৰ ঐতিহাসিক কাব্যৰ উৎস ব্ৰাহ্মণ গ্ৰন্থটো ঐতিহাসিক তথ্য নিহিত হৈ আছে বেদাংগ সাহিত্যতো ঐতিহাসিক আখ্যানৰ উল্লেখ পোৱা যায় ৰামায়ণ মহাভাৰতক ভাৰতীয় পৰম্পৰাত ঐতিহাসিক মহাকাব্য বুলি কোৱা হয় পুৰাণসমূহত প্ৰাপ্ত বিভিন্ন বংশাৱলীবোৰ ইতিহাসৰ দ্যোতক শিলালিপিবোৰ ঐতিহাসিক সাহিত্যৰ মাজতেই পৰে ৰঘুবংশ হেতুবন্ধ আদি কাব্যৰ মাজেৰেও ইতিহাসৰ উমান পোৱা যায় কাৰণ ৰঘুবংশৰ পাতত আমি ইক্ষাকুবংশীয় ৰজাসকলৰ বৰ্ণনা পাওঁ অৱশ্যে হৰ্ষচৰিত নৱশাংখচৰিত বিক্ৰমাংকদেৱচৰিত ৰাজতৰংগিনী আদিহে ঐতিহাসিক কাব্যৰ উৎকৃষ্ট নিদৰ্শন এতিয়া আমি বিভিন্ন ঐতিহাসিক কাব্যৰ বিষয়ে কিছু জানি লওঁ আহক ঐতিহাসিক কাব্যৰ কথা মনলৈ আহিলে প্ৰথমতে হৰ্ষচৰিতৰ কথা আহে মানৱত্ব বিৰচিত হৰ্ষচৰিত আখ্যায়িকনক এখন ঐতিহাসিক কাব্য বুলি ধৰা হয় আগতেই উল্লেখ কৰা হৈছে যে আখ্যায়িকা হ'ল গদ্য কাব্যৰ এক ভাগ এইখন আখ্যায়িকা আঠটা অধ্যায়ত বিভক্ত আৰু অধ্যায়সমূহক উচ্চৱা বুলি কোৱা হয় কাব্যখনৰ প্ৰথম অধ্যায়ত বানৰ বংশোৎপত্তি আৰু তেওঁৰ পূৰ্বপুৰুষসকলৰ তথা নিজৰ আগবয়সৰ আত্মকথা বৰ্ণিত হৈছে বাকী পাঁচটা উচ্চাহত থানেশ্বৰৰ ৰজা হৰ্ষবৰ্ধনৰ আগজীৱনৰ কথা তথা পূৰ্বপুৰুষসকলৰ কথা কথিত হৈছে যদিও বাণে ৰচনাৰ কোনো চন তাৰিখতো উল্লেখ কৰা নাই তথাপি হৰ্ষচৰিত গ্ৰন্থখনে ৰচক বাণৰ বিষয়ে ভালেখিনি তথ্য আমাক নিশ্চিতভাৱে জানিবলৈ দিছে আকৌ বাণৰ পৃষ্ঠপোষক হৰ্ষবৰ্ধনৰ পূৰ্বপুৰুষ আৰু তেওঁৰ নিজৰ বিষয়ে অনেক ঐতিহাসিক তথ্য জনাত সহায় কৰে হেতুবন্ধ এই ঐতিহাসিক কাব্যখন সপ্তম শতিকাত কাশ্মীৰৰ ৰজা প্ৰবৰসেনে ৰচনা কৰিছিল এই কাব্যখন ৰাৱণৱত নামেৰেও জনাজাত হেতুবন্ধ পোন্ধৰটা আশ্বাহত সমষ্টি ইয়াত বানৰ সেনাই সীতা উদ্ধাৰৰ বাবে তৈয়াৰ কৰা হেতুবন্ধনৰ পৰা আৰম্ভ কৰি ৰাৱণৱধলৈকে সকলো বৰ্ণনা কৰা আছে কবি পদ্মগুপ্ত বা পৰিমলগুপ্তই দশম শতাব্দীত নৱশাংখচৰিত নামেৰে এখন ঐতিহাসিক কাব্য ৰচনা কৰে ওঠৰটা সৰ্গত এই কাব্যখন বিভক্ত ইয়াত মালৱৰাজ হিন্দুৰাজৰ ইতিহাস বৰ্ণিত হৈছে কাব্যখনত নাগ ৰাজকুমাৰী সখীপ্ৰভাৰ লগত ধাৰাৰ প্ৰসিদ্ধ ৰজা ভোজৰ পিতৃ হিন্দুৰাজৰ বিবাহ বৰ্ণনা কৰা হৈছে ইয়াৰ সৰ্গত হিন্দুৰাজৰ পূৰ্ৱৱৰ্তী আটাইবোৰ পৰমাবংশীয় ৰজাসকলৰ বৰ্ণনা পোৱা যায় গতিকে এই কাব্যখন পৰমাবংশৰ ইতিহাস জনাৰ বাবে যথেষ্ট উপযোগী বিক্ৰমাংকদেৱচৰিত যিখন ঐতিহাসিক কাব্য আছে এইখন মহাকবি বিলহনে ৰচনা কৰিছিল তেখেত আছিল কাশ্মীৰৰ কবি এই ঐতিহাসিক কাব্যখন ওঠৰটা সৰ্গত ৰচিত দক্ষিণ ভাৰতৰ কল্যাণ দেশৰ চালুক্য বংশীয় প্ৰসিদ্ধ ৰজা ষষ্ঠ বিক্ৰমাদিত্যৰ পৃষ্ঠপোষকতাত ওঠৰটা সৰ্গত বিক্ৰমাদিত্যৰ গুণানুকীৰ্তন তথা তেওঁৰ বংশৰ বিস্তৃত বৰ্ণনা কৰি বিক্ৰমাংকদেৱচৰিত ৰচনা কৰে গ্ৰন্থ দুখনত
চালুক্য বংশীয় বিক্ৰমাদিত্যৰ পূৰ্বজৰ ৰজাসকল বিক্ষিপ্ত বৰ্ণনা কৰাৰ পিছত বিক্ৰমৰ পিতৃৰ ৰাজ্য জয়ৰ বিৱৰণ পোৱা যায়। ইয়াৰ পাছত জ্যেষ্ঠ ভাতৃ সোমেশ্বৰক সিংহাসনচ্যুত কৰি বিক্ৰমৰ সিংহাসন আৰোহণ আৰু কনিষ্ঠ ভাতৃৰে সৈতে তেওঁৰ যুদ্ধৰ বৰ্ণনা পোৱা যায়। কবিয়ে চোলসকলৰ বিপক্ষে বিক্ৰমে কৰা যি সমৰ অভিযান তাৰ বৰ্ণনাও আছে আৰু কাব্যৰ অন্তত কবিয়ে নিজৰ পৰিচয়ো দাঙি ধৰিছে। ৰাজতৰংগিনী যিখন ঐতিহাসিক কাব্য আছে এই কাব্যখন বিজ্ঞানসন্মত গ্ৰন্থ বুলি কোৱা হয় আৰু এইখন কলহনৰ দ্বাৰা ৰচিত। ইয়াত কবিয়ে কাশ্মীৰৰ নিপতিসকলৰ ইতিহাস বহু প্ৰাচীন কালৰ পৰা আৰম্ভ কৰি 1200 শতাব্দীলৈ বৰ্ণনা কৰিছে। কাব্যখন 8টা অধ্যায়ত ৰচিত আৰু অধ্যায়সমূহ তৰংগ বুলি কোৱা হয়। আচলতে প্ৰাচীন ভাৰতীয় কবিসকলে ৰাজসভাত উপস্থিত থাকি ৰজাৰ গুণানুকীৰ্তন কৰি কাব্য ৰচনা কৰিছিল। এই কাব্যবোৰক বৈজ্ঞানিক ভিত্তিত লিখা ইতিহাস বুলি স্বীকাৰ কৰাটো অনুচিত, কাৰণ তাত ৰজাসকলৰ গুণানুকীৰ্তনৰ বাহিৰে আনকি চন তাৰিখ আদিৰো উল্লেখ নাই। হৰ্ষচৰিত কাব্যখন অধ্যয়ন কৰিলে আমি দেখা পাওঁ যে সেই সময়ত হিন্দু ধৰ্ম অনেক সম্প্ৰদায়ত বিভক্ত হৈছিল আৰু কাব্যখনৰ চতুৰ্থ উশাহত সেই সময়ৰ নানান বেশভূষা পোচাক পৰিচ্ছদ কাপোৰ আদিৰ বিষয়ে কিছু তথ্য লাভ কৰিব পৰা যায়। এতিয়া আমি আহিছোঁ লিপিকাব্যৰ বিষয়ে। সংস্কৃত সাহিত্যৰ লিপি কাব্যৰ এক সুকীয়া স্থান আছে। এই লিপিকাব্যৰ সাহিত্যিক সাংস্কৃতিক তথা ঐতিহাসিক মূল্য আমি নুই কৰিব নোৱাৰোঁ। পণ্ডিত ভুলহাৰৰ মতে 5ম শতিকাত কাব্যিক কৃতিত বহুতো গদ্য পদ্য মিশ্ৰিত কাব্য ৰচনা কৰা হৈছিল। এই কাব্যসমূহৰ নিদৰ্শন শিলালিপিত পোৱা যায়। এতিয়া আমি কিছুসংখ্যক লিপিকাব্যৰ বিষয়ে জানো আহক। প্ৰথমতে আহিছোঁ এলাহাবাদ লিপিৰ বিষয়ে। সংস্কৃত সাহিত্যত নিপুণ কবিসকলৰ ভিতৰত হৰিসেনৰ স্থান আগত। এলাহাবাদৰ শিলালিপিয়ে তাৰ প্ৰমাণ। কবি হৰিসেন সমুদ্ৰগুপ্তৰ ৰাজকবি আছিল। তেওঁ ৰজাক প্ৰশংসা কৰি লিখা ৰচনাৱলী প্ৰয়াগৰ অশোক স্তম্ভত খোদিত হৈ আছে। এইখন শিলালিপিৰ পৰা সম্ৰাট সমুদ্ৰগুপ্তৰ অসামান্য ব্যক্তিত্বৰ দূৰদৰ্শিতা তথা তেওঁৰ বিভিন্ন মহান কাৰ্যাৱলীৰ বৰ্ণনা পোৱা যায়। লিখিত তথ্যমতে ৰাজকবি হৰিসেনৰ পিতৃ ধ্ৰুৱভূতি সেই সময়ৰ গুপ্তবংশ ৰজা মহাদণ্ড নায়ক এজন বিদ্বান উচ্চ শ্ৰেণীৰ ৰাজনীতিজ্ঞ তথা নিপুণ ব্যৱস্থাপক আছিল। কবি হৰিসেনেও পিতৃদৰে সমুদ্ৰগুপ্তৰ ৰাজসভাৰ অগ্ৰণী কবি হ'ব পাৰিছিল আৰু শেষত ৰজাৰ অনুগ্ৰহত কুমাৰাদিত্য পদৰ পৰা পৰ্যায়ক্ৰমে উন্নতি লাভ কৰি মুখ্য দণ্ডনায়ক পদত অধিষ্ঠিত হৈছিল। হৰিসেন ৰচিত এলাহাবাদ লিপি এখন উচ্চ শ্ৰেণীৰ কাব্য। হৰিসেনে নিজেই লিপিৰ বিষয়ে এইদৰে মন্তব্য কৰিছে। এতস্য কাম্যমেশামেব হত্তাৰক পাদানাং দাসস্য সমীপ পৰিসৰ্প সৰ্বানু গ্ৰহণমিলিত মেতেহে খাদ্যত পাকিৰস্য মহাদণ্ডনায়ক ধ্ৰুৱভূতি পুত্ৰস্য সন্ধি গৃহিক কুমাৰামাত্য মহাদণ্ডনায়ক হৰিসেনস্য সৰ্বভূতি সুখায়ন্ত। এই এলাহাবাদ লিপিৰ পৰা সংস্কৃত কাব্য সাহিত্যৰ অতীত ইতিহাসৰ উৎস জানিব পাৰি। সেইবাবে এই লিপিৰ সাহিত্যিক তথা ঐতিহাসিক দুয়োটাৰে গুৰুত্বপূৰ্ণ। এলাহাবাদ লিপিত গদ্য পদ্যৰ সংমিশ্ৰণ দেখা যায় আৰু লিপিৰ শ্লোকসমূহত স্ৰগ ধৰা চাৰ্দুল বিকৃত মন্দাক্ৰান্ত আদি বিভিন্ন বিভিন্ন ছন্দৰ প্ৰয়োগ দেখা যায়। কাব্যখনৰ গদ্যাংশত দীঘল সমাসযুক্ত বাক্যৰ ব্যৱহাৰ দেখা যায়, তথাপি কিন্তু ইয়াৰ ভাষা সহজ সৰল আৰু কাব্যিক গুণেৰে ভৰপূৰ। এতিয়া আমি আহিছোঁ গিৰ্ণা লিপিৰ বিষয়ে। গিৰ্ণা লিপিও এখন উল্লেখযোগ্য লিপি কাব্য। গিৰ্ণাৰৰ ৰুদ্ৰদামন লিপি 150 খ্ৰীষ্টাব্দত লিখিত। এইখন লিপিত কাব্যৰ ৰীতি আৰু ব্যাকৰণৰ নীতি নিয়মবোৰ অতি যত্ন কৰি গদ্যৰ আকাৰত লিখা হৈছে। অনুপ্ৰাস আদি বিভিন্ন অলংকাৰৰ প্ৰয়োগ ইয়াত দেখা যায় আৰু এইখন লিপি কঠিন সমাসযুক্ত ভাষাত লিখিত হ'লেও ইয়াৰ কাব্যিক যিটো গৰিমা সেইটো অটুট আছে। তাৰপিছত আহিছোঁ নাচিক লিপি। নাচিকৰ হিৰি পুলুমাই লিপি প্ৰাকৃত গদ্যত লিখিত। ইয়াৰ সময় গিৰ্ণাৰ লিপিৰ সমসাময়িক। এইখন লিপিত দীঘল সমাসৰ প্ৰয়োগ দেখা যায় আৰু অনুপ্ৰাস অলংকাৰৰো সুন্দৰ প্ৰয়োগ দেখা যায়। সৰ্বোপৰি এইখন লিপিকাব্য সেই সময়ৰ উচ্চ স্তৰৰ লিপিকাব্যৰ নিদৰ্শন। তাৰপিছত আহিছে মান্দাসাৰৰ লিপি। জাৰ্মান দেশৰ বিখ্যাত সংস্কৃত পণ্ডিত বুলহাৰৰ মতে মান্দাসাৰৰ সূৰ্য মন্দিৰত খোদিত লিপিসমূহ বিশিষ্ট পণ্ডিত বৎসভট্টিয়ে লিখিছিল। এই লিপিত বসন্তকাল আৰু বৰ্ষাকালৰ সুন্দৰ বৰ্ণনা পোৱা যায়। লিপিখনত 44টা শ্লোক আছে আৰু আৰম্ভণিতে সূৰ্য দেৱতাৰ স্তুতি, তাৰপিছত মান্দাসাৰৰ হৃদয়গ্ৰাহী বৰ্ণনা পোৱা যায়। শেষত গদ্যত ৰচিত মংগলাচৰণৰো উল্লেখ আছে। লিপিকাব্যখনত কুমাৰগুপ্ত, বিশ্ববৰ্মা, ৰঘুবৰ্মা, বন্ধুবৰ্মা আদি বিভিন্নজন সম্ৰাটৰ সুন্দৰ বৰ্ণনা পোৱা যায়। মহাকবি কালিদাসৰ ভাষা আৰু শৈলীৰ প্ৰভাৱ এই লিপিকাব্যখনত দেখা পোৱা যায়।
তাৰপিছত আহিছো আমি নিধানপুৰ তাম্ৰলিপি নিধানপুৰ তাম্ৰলিপি ভগৱান শিৱৰ স্তুতিৰ আৰম্ভ হৈছে নিধানপুৰ লিপি সপ্তম শতিকাত ৰচিত বুলি জনা যায় এইখন তাম্ৰলিপি গদ্যাংশত বানভট্টৰ ৰচনাশৈলীৰ প্ৰভাৱ দেখা যায় আৰু গদ্যাংশ দীঘল সমাযুক্ত আৰু গৌৰী ৰীতিত ৰচিত হৈছে এই লিপিখনৰ প্ৰথম শ্লোকটো ওং প্ৰণম্য দেৱং শশী শেখৰং এই বুলি আৰম্ভ হৈছে কাব্যখনত বিভিন্ন অলংকাৰৰ সুন্দৰ সমাৱেশ দেখা যায় যেনে উপমা ৰূপক উৎপ্ৰেক্ষা অপনতি শ্লেষ ইত্যাদি পদ্মনাথ ভট্টাচাৰ্য প্ৰণীত কামৰূপ শাসনাৱলীত উল্লেখ থকা নিধানপুৰ তাম্ৰলিপিত প্ৰাচীন অসমৰ ৰজা ভাস্কৰ বৰ্মাৰ বৰ্ণনা পোৱা যায় আৰু ভাস্কৰ বৰ্মাৰ গুণানুকীৰ্তন কৰাৰ উপৰিও আন নখন তাম্ৰলিপিত কামৰূপৰ সনাতন ৰজাৰ শাসন সম্বন্ধে সুন্দৰ বৰ্ণনা আছে এইখন তাম্ৰলিপিত উল্লেখ পোৱা যায় যে মহামান্য ৰজা ভাস্কৰ বৰ্মাই বহু ব্ৰাহ্মণক পুৰুষক ভূমি প্ৰদান কৰিছিল নিধানপুৰ তাম্ৰলিপিখনৰ আৰম্ভণিতে ৰজা নৰক ভগদত্ত বজ্ৰদত্ত আদি ভাস্কৰ বৰ্মাৰ পূৰ্বপুৰুষসকলৰ তথা পিছত পুষ্যবৰ্মনৰ পৰা আদি কৰি ভাস্কৰ বৰ্মাৰ জ্যেষ্ঠ ভাতৃ সুস্থিৰ বৰ্মনলৈকে প্ৰায় 12,000 ৰজাই ৰাজত্ব কৰাৰ কথা কাব্যিক ভাষাত অতি মনোমোহা ৰূপত বৰ্ণনা কৰা হৈছে নিধানপুৰ তাম্ৰলিপিৰ সম্পাদকৰ মতে এই লিপিকাব্যখন থানেশ্বৰ আৰু কনৌজৰ ৰজা হৰ্ষবৰ্ধনৰ ৰাজত্বকালৰ আগভাগত ৰচিত হৈছিল জনা যায় যে হৰ্ষবৰ্ধনৰ সৈতে ভাস্কৰ বৰ্মাৰ এটি মধুৰ সম্পৰ্ক আছিল দুয়োজন বন্ধু আছিল আৰু দুয়োজনে একেলগে গৌৰদেশ জয় কৰাৰ পিছত ভাস্কৰ বৰ্মাই কৰ্ণ সুবৰ্ণত কিছু সময় জিৰণি লৈছিল এতিয়া আমি আহিছোঁ কোশকাব্যৰ বিষয়ে সংস্কৃত কাব্য সংকলনক কোশকাব্য বুলি কোৱা হয় একোখন কোশকাব্যত বিভিন্ন কবি কবিতা সংকলন কৰা হয় কবি হালৰ দ্বাৰা সংকলিত গাথা সপ্তসতী প্ৰাচীন কোশকাব্য বুলি জনা যায় অৰ্থাৎ এইখন অতি পুৰণি কোশকাব্য সংস্কৃত সাহিত্যত কোশকাব্যৰ পাতনি একাদশ শতাব্দী বুলি জনা যায় এতিয়া আমি কেইখনমান উল্লেখযোগ্য কোশকাব্যৰ বিষয়ে কওঁ হওক প্ৰথমতে আহিছোঁ কবীন্দ্ৰ বচন সমুচ্চয় এই কোশকাব্যখন সংস্কৃত সাহিত্যৰ অতি প্ৰাচীন কোশকাব্য এই কাব্যখনত প্ৰায় 525 কবিতাৰ উল্লেখ আছে প্ৰাকৃতিক পৰিৱেশ সাধাৰণ জনজীৱন বিভিন্ন ঋতু তথা ৰাধাকৃষ্ণৰ প্ৰেম কাহিনীয়ে এই কোশকাব্যখনৰ মূল বিষয়বস্তু কাব্যখনত কবি কালিদাস ভৱভূতি শ্ৰীধৰনন্দী বীজমিত্ৰ শ্ৰীধৰ্মকৰ আদি কবিৰ কবিতা সন্নিৱিষ্ট হৈছে তাৰপিছত আহিছোঁ সদুক্তি কৰ্ণামৃত এই কোশকাব্যখন শ্ৰীধৰ দাসৰ দ্বাৰা সংকলিত হৈছে কবি শ্ৰীধৰ লক্ষ্মণ সেনৰ সমসাময়িক কবি আছিল এইখন কোশকাব্যত বিভিন্নজন কবিয়ে নিজৰ কবিত্ব প্ৰতিভাৰ পৰিচয় দিছে ইয়াত কবি কালিদাস ভা ভৰ্তৃহৰি আদিৰ উপৰিও লক্ষ্মণ সেন কেশৱ সেন বাসুদেৱ সেন জয়দেৱ গোবৰ্ধন থুই নাৰায়ণ দত্ত ভগীৰথ আদি বিভিন্নজন কবিৰ কবিতা সংকলিত হৈছে কাব্যখন 5 প্ৰবাহত বিভক্ত আৰু সেইকেইটা হ'ল অমৰ শৃংগাৰ সাতু উপদেশ আৰু উচ্ছাৱস ইত্যাদি গাঁৱলীয়া জীৱন যাপনৰ চিত্ৰ তথা অপূৰ্ব সমাজ চেতনাৰ পৰিচয় এই কবিতাসমূহত দেখা যায় তাৰপিছত সাংগধৰ পদ্ধতি নামৰ এই যিখন কোশকাব্য এইখন চতুৰ্দশ শতাব্দীৰ কবি সাংগধৰে সংকলন কৰে এই কাব্যখন 163 ভাগত বিভক্ত কাব্যখনত 263 কবিৰ প্ৰায় 4,500 শ্লোক সংকলিত হৈ আছে পদ্মাৱলী নামৰ কোশকাব্যখন 15 শতিকাত ৰূপগোস্বামীয়ে সংকলিত কৰে এইখন কাব্যটো প্ৰায় 125 কবিৰ 386 কবিতা পোৱা যায় কেৱল কৃষ্ণৰ সৈতে জড়িত কবিতাহে ইয়াত স্থান পাইছে ইয়াৰ উপৰিও আমি বিভিন্ন কোশকাব্য যেনে সুভাষিতাৱলী তাৰপিছত কবি হৰি কবিৰ সুভাষিত হাৰী হাৰাৱলী আদি উল্লেখযোগ্য আমি কোশকাব্য কিছুমানৰ উল্লেখ পাওঁ এতিয়া আমি সৰ্বশেষত পালি কাব্যৰ বিষয়ে থূলমূলভাৱে কিছু জানি লওঁ পালি সাহিত্যৰ ৰচনা অবিৰতভাৱে চলি আছে শ্ৰী ভৰত সিংহই পালি সাহিত্যৰ ইতিহাস দুভাগত ভাগ কৰিছে প্ৰথম ভাগটোৰ সীমা বুদ্ধ পৰিনিৰ্বাণৰ পৰা আৰম্ভ কৰি খ্ৰীষ্টপূৰ্ব প্ৰথম শতাব্দীলৈ ধৰা হয় আৰু দ্বিতীয় ভাগটো খ্ৰীষ্টপূৰ্ব প্ৰথম শতাব্দীৰ পৰা আৰম্ভ কৰি বৰ্তমানলৈকে এই অবিচ্ছিন্নভাৱে চলি আছে বুলি ধাৰণা কৰা হয় পালি ভাৰতবৰ্ষৰ অতি প্ৰাচীন ভাষা ভাৰতীয় ভাষাবোৰৰ বিকাশত এই ভাষাই যিদৰে বিস্তাৰ লাভ কৰিছে ঠিক তেনেদৰে সিংহল শ্যাম আৰু বৰ্ম দেশৰ ভাষাৰ বিকাশতো এই পালি সাহিত্যৰ অৱদান উল্লেখযোগ্য ভল্লিন্য পহ্ন নামৰ পালি সাহিত্যৰ গ্ৰন্থখন মহাস্তবীৰ নাগসেনৰ দ্বাৰা সংকলিত এই গ্ৰন্থখন কোনে কেতিয়া ৰচনা কৰিছিল এই বিষয়ে সঠিকভাৱে জনা যায় গ্ৰন্থখনত 7 অধ্যায় আছে ইয়াৰ প্ৰথম 3 অধ্যায় চীন ভাষালৈ অনুদিত হৈছে আৰু গ্ৰন্থখনত সাহিত্য ভূগোল ইতিহাস তথা বিভিন্ন তত্ত্বজ্ঞানৰ অপূৰ্ব মিলন দেখা যায় পালি সাহিত্যৰ কাব্য অতি বিৰল পালি কাব্যক দুই ভাগত বিভক্ত কৰা দেখা যায়
প্ৰথমতে হৈছে বৰ্ণনাত্মক আৰু আনটো হৈছে আখ্যানাত্মক মানৱ জীৱনৰ বিভিন্ন গভীৰ অনুভূতিৰ প্ৰথম নিদৰ্শন ত্ৰিপিটকত দেখা যায় ত্ৰিপিটকত ভগৱান বিষয়ক গভীৰ বিষয়ৰ কথা সন্নিৱিষ্ট হৈছে পালি সাহিত্যত কাব্যক যেনেৰে বিশ্লেষণ কৰা হয় সেই ফালৰ পৰা ত্ৰিপিটক গ্ৰন্থ কাব্য বুলি নকয় কাব্যৰ উপযোগী পালি সাহিত্যৰ জননী বুলি ধৰিব পৰা যায় এই ত্ৰিপিটকৰ সুন্দৰ কথাশিল্পৰ আধাৰত দশম শতাব্দীৰ পৰা পোন্ধৰ শতাব্দীলৈকে শ্ৰীলংকা আৰু ব্ৰহ্মদেশত পালি কাব্য সাহিত্যৰ সৃষ্টি হৈছে বুলি ধাৰণা কৰা হয় গতিকে আজি আমি এই অধ্যায়টিত ঐতিহাসিক কাব্য লিপিকাব্য কোষকাব্য আৰু পালিকাব্যৰ বিষয়ে কিছু থূলমূল আভাস পালোঁ ধন্যবাদ।